স্নিধা লাষ্ট লগ পাইছিলোঁ তোমাক মৰমৰ পত্নীত মৰমৰ ধাৰাবাহিকখনত লাষ্ট লগ পাইছিলোঁ, তাৰ আগতে লগ পাইছিলোঁ বাট সেইখনত ময়ো অলপ অকণমান অভিনয় কৰিছিলোঁ, সেইখনত আছিলোঁ তাত লগ পাইছিলোঁ। তাৰপিছত মৰমৰ পত্নী কৰিলা, তাৰপিছত আবেলি ৰামধেনু, আৰু কি কি ধাৰাবাহিক মেইনভাৱে মুখ্যভাৱে কৰিছিলা অকণমান নামকেইটা কৈ দিলে? মেগা চিৰিয়েলৰ ভিতৰত মই মৰমৰ পত্নীৰ পাছতে দাপোন বুলি এখন মেগা চিৰিয়েলত অলপ কৰিছিলোঁ, বেছি নহয়, ইনু বৰুৱা ডাইৰেক্টৰ ইনু বাই মোক মাতিলে। তাৰপিছতে শাহু বোৱাৰী, অপৰাধ, ৰেঙনি চেনেলতো বহুত কৰিছোঁ সৰু সৰু, আৰু শ্ৰীমান শ্ৰীমতী, তথাস্তু, জোনাকৰ, ঘৰ জোৱাই, সৰু সৰু এপিছড বহুত কেইটা কৰা হ'ল। কিন্তু তাত ধৰা মই ইমান এটা চিনাকি হোৱা নাছিলোঁ দৰ্শকৰ লগত। কিন্তু মোৰ জীৱনৰ টাৰ্ণিং পইণ্ট বুলি ক'লে জীৱনটো মোৰ সলনি কৰি পেলালে আবেলি আৰু প্ৰথম তুমি ক'লা অকণমান বায়'গ্ৰাফি ভিডিঅ'ত প্ৰথম অভিনয়ত কেনেকৈ তুমি চান্স পাল বা কেনেকৈ আহিলা প্ৰথম অকণমান প্ৰথম মানে সেয়াই নাটকৰ পৰাই আহিলে মাতিলে। অনুভ হাজৰিকা, মই যেতিয়া জ্যোতিচিত্ৰবনত পঢ়ি আছিলোঁ অনুভ হাজৰিকা ছাৰ তেতিয়া আমাৰ ফেকাল্টি আছিলে। অনুভ হাজৰিকা ছাৰৰ নাটকখনত মানে সৰু অকণমানি চিন এটাত অলপ সময়ৰ কাৰণে ওলাবৰ কাৰণে এজনী ছোৱালী লাগে, সেনে কাক বিচাৰি নাপায় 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 মোকে ক'লে। তাৰপিছত গ'লোঁ, দুটা কেৰেক্টাৰ আছিলে, ৰংগিনী সংগিনী বুলি, সেই তেনেকুৱা সৰু কেৰেক্টাৰ এটা কৰিব গৈছিলোঁ। তাৰপিছত কি হ'ল, নাটকখনৰ মূল অভিনেত্ৰীগৰাকী অসুখ হৈ গ'ল ছদিনৰ আগত, ছোৱালী বিচাৰি পোৱা নাই। আমাকে কৰাই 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 চাই পেলাই দেখিলে ছাৰে, কিজানি মই অলপ ভালকৈ কৰিছিলোঁ নেকি, ছাৰে ভাল পালে, ছাৰে ক'লে তই কৰ লিডটো। মই ভালেই পালোঁ, তাৰপিছত বহুত কষ্ট কৰি কৰিছোঁ নাটকখন, আল্টিমেটলি ভালেই হ'লগৈ। আৰু সেইখন চাই পেলাই বৰষা বাই মোক তেওঁৰ টীমত মাতিলে, ঘোঁৰা সাপ বুলি এখন নাটক কৰিছোঁ বৰষা বাইৰ লগত। সেইখন নাটক বহুত 11-12টামান শ্ব' কৰিলোঁ, কলিকতাতো কৰিলোঁ, অসমৰ বিভিন্ন ঠাইত কৰিলোঁ। তাৰপিছত সেই নাটকৰ পৰা গৈ পেলাই লাহেকৈ মোক মাতিলে ইনু বৰুৱা, ইনু বৰুৱা বাইদেৱে মাতিলে, সেই তেনেকৈ মোৰ ষ্টাৰ্ট হ'ল আৰু লাহেকৈ। এতিয়া আছোঁ দামিনীলৈ, দামিনীখনৰ কেনেকৈ অফাৰ পালা, দামিনীখনৰ কেনেকৈ কেতিয়া কোনে কি মাতিলে কেনেকৈ? মই যেতিয়া আবেলি ৰামধেনুখন কৰিছিলোঁ তেতিয়া আমাৰ পৰিচালক নানান পাচনিৰ মাতৃ অনিমা পাচনী বাইদেউ, অনিমা পাচনী বাইদেউ মানে মোক কিবা এটা চাই পেলাই খুব ভাল পালে। মোক এদিন বেলেগত লগ পায়ো কৈছে যে মোৰ স্নিগ্ধা তোমাৰ লগত কাম কৰিব বিৰাট ইচ্ছা, মোৰচোন মাতিব না, মইতো ভালেই পাওঁ আপোনালোকৰ নিচিনা মানুহে মাতিলে। তাৰপিছত বাইদেউ এদিন ফোন কৰিলে যে এনেকুৱা এখন মেগা চিৰিয়েল ৰঙৰ কাৰণে আমি হেৰি পাইছোঁ, কৰিবা নেকি? মোৰচোন মই বিৰাট ভাল পাওঁ কেৰেক্টাৰটো, কি সুধিলোঁ নেগেটিভ, মই লহ ভাবিছোঁ মই পাৰিম নে নোৱাৰিম, কাৰণ মই নিগেটিভ কৰা কেতিয়াও এক্সপিৰিয়েঞ্চ নাই। তাৰপিছত ঠিক আছে চাওঁচোন এবাৰ বেলেগ ধৰণৰ এটা কেৰেক্টাৰ কৰি, সেয়া সেই তেনেকৈ ষ্টাৰ্ট হ'ল, তেনেকৈ কথা পাতিলোঁ। আৰু এতিয়া দৰ্শকে দামিনীখন ইমান ভাল পোৱাৰ কাৰণ কি বুলি ভাবা? কাৰণ মানে প্ৰথম কথা ষ্টৰিটো খুব ধুনীয়া, স্ক্ৰিপ্ট বহুত ধুনীয়া, আৰু লগতে আমাৰ যোনখিনি কেৰেক্টাৰ প্লে কৰিছে যোনখিনি আৰ্টিষ্টে, সকলো কলা কুশলী ইমান কষ্ট কৰিছে আৰু ইমান নিখুঁতভাৱে নিছে আগবঢ়াই, আৰু নানান দায়ে বৰ ধুনীয়াকৈ নিছে, মানে পৰিচালনাখিনি ইমান ধুনীয়াকৈ কৰিছে, সেইকাৰণে সকলোৰে মিলি ভাগি যিখিনি আমি কৰিছোঁ সেইকাৰণে ভাল হৈছে আৰু মই ভাবোঁ। বাকী কো এক্টৰ যিমান আছে, সামান্তিকা বা হওক, আমাৰ ইউডি হওক, বা যিমান আছে, সকলোৰে লগত কাম কৰাৰ তোমাৰ অভিজ্ঞতা কেনেকুৱা? মই সামন্তিকা বাক আগতে পোৱা নাছিলোঁ, মই ভাবিছিলোঁ কেনেকুৱা বা হয়, বহুত চিনিয়ৰ ন আমাতকৈ, আমি বহুত পিছত অহা, গতিকে কেনেকুৱা বা হয়, কিন্তু বা ইমান চিম্পল, ইমান সহজ সৰল, মানে মোৰ বিৰাট ভাল লাগিলে, যেন আমাৰ মাজৰে এগৰাকী, ইমান যেন বহুত পুৰণা নহয়, কোনো ধৰণৰ অহংকাৰ নাই, বহুত চিম্পল। তেওঁৰ লগত মই বিৰাট ভাল পালোঁ, আৰু লগতে উদয়ন, উদয়নটো বহুতেই ভাল, তেওঁ কেইবাটাও এৱাৰ্ডো পাইছে কিবা কিবি, গতিকে নেচাৰেল এক্টৰ, তেনেকুৱা ভাল ভাল এক্টৰৰ লগত কৰিব পাই মোৰ বিৰাট ভাল লাগিছে। কাকুলি বা আছে, বিভূতি দাৰ নিচিনা মানুহ, বিভূতি বা আছে, গতিকে মোৰ বিৰাট ভাল লাগিছে, বাচ্ছাটো পৰ্যন্ত ভাল লাগিছে। এক্সেক্টলি। আৰু এতিয়া নেক্সট কিবা, এইখনে বৰ্তমান কৰি আছে আৰু নেক্সট এতিয়ালৈকে সেই কোৱা নাই আৰু কি কৰিবা তেনে বুলি কোৱা নাই। সৰু সুৰাকৈ ফোন দুটামান আহিছে, কিবা কৰিব লাগে, কিন্তু ধৰক চাই লওঁ কিবা হয়। আৰু এতিয়া ভৱিষ্যত পৰিকল্পনা বুলি ক'লে কিবা আছে নেকি তোমাৰ ভৱিষ্যত, যে মই এইটো কৰিব বিচাৰোঁ, মই এনেকুৱা ফিল্ম কৰিব বিচাৰোঁ, বা বলিউডত যাব বিচাৰোঁ, বা ষ্টাৰ প্লাছৰ চিৰিয়েল কৰিব বিচাৰোঁ, বা কালাৰ্ছৰ বিচাৰোঁ, কিবা তেনেকুৱা টাইপ আছে নেকি? আচলতে মানে ভৱিষ্যত পৰিকল্পনা এজ এ এক্টৰ বুলি ক'লেতো বহুত ভাবোঁ কিবা কিবি, লাইক তোমাৰ মুম্বাইলৈ যাওঁ, তাত কিবা চিৰিয়েল পাওঁ নেকি, কৰোঁ, চিৰিয়েলখন পালে আকৌ ভাবিব মন যাব যে চিনেমাখন পাওঁ নেকি, গতিকে তেনেকুৱাতো বহুত আছে। কিন্তু মোৰ জীৱনটো এতিয়া এনেকুৱা এটা ঠাইত আছে, মই হয়তো ইমানখিনি সপোন পূৰা কৰিবগৈ নোৱাৰিম, কিন্তু
অভিনয় জগতত মই আৰু যিমান পাৰোঁ সিমান ভাল ভাল কেৰেক্টাৰ মই প্লে কৰিবলৈ চেষ্টা কৰিম বা কৰিব বিচাৰোঁ। বেলেগ বেলেগ ধৰণৰ অলপ অগতানুগতিক কিছুমান কেৰেক্টাৰ মোক অফাৰ কৰিলে মই বিৰাটেই সুখী হ'ম মানে। নিশ্চয় আশা কৰিছোঁ আমি তুমি তেনেকুৱা টাইপৰ কেৰেক্টাৰ পোৱা। চ' থেংক ইউ ছ' মাছ এণ্ড বেষ্ট উইচেছ। থেংক ইউ।